যোৱা নিশা 9 মান বজাত আমাৰ চালনা বনাঞ্চলিক বিষয়া নেপাল চন্দ্ৰ মণ্ডলৰ তৎপৰতাত আমি এখন কাঠভৰ্তি ডিআই গাড়ী ধৰিবলৈ সক্ষম হওঁ। চালনা বনাঞ্চলিক বিষয়া বিশেষ সূত্ৰে গম পাই তেওঁ কাৰ্বি আংলং ওপৰ গাঁৱৰ পৰা জব্দ হৈ থকা এখন গাড়ী ফলো কৰি আহে আৰু তেওঁ আমাক সহযোগৰ কাৰণে কয়। আমি লগে লগে আমাৰ বনৰক্ষীসকলক লৈ গাড়ীখন বামুনী অঞ্চলৰ ভিতৰুৱা অঞ্চলেদি গৈ আমি বামুনী এলেকাতে ধৰিবলৈ সক্ষম হওঁ। গাড়ী চিগিল দিয়াৰ লগে লগে চালকজন পলায়ন কৰে। আমি গাড়ীসহ কাঠখিনি জব্দ কৰি আমাৰ জখলাবন্ধা খণ্ড কাৰ্যালয়লৈ আনো। আমাৰ আঞ্চলিক বন বিষয়াৰ নেতৃত্বত ফেব্ৰুৱাৰী মাহৰ পৰা এতিয়ালৈকে 7খন গাড়ী জব্দ কৰিবলৈ সক্ষম হওঁ আৰু যোৱা 13 আৰু 25 তাৰিখে কাহন বস্তি আৰু বৰজুৰি এলেকাতো 2জন পৰিমাণৰ আমি কাঠ জব্দ কৰিবলৈ সক্ষম হওঁ।